নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো বৰ্তমান ভালেই বাৰু। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকক এটাই অনুৰোধ জনাইছোঁ, তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখে। তেতিয়াহে আহিবলগীয়া মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ তেওঁলোকে পোনপ্ৰথমে পাব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেন্তে আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। পিঁয়াজ নহৰুবিহীন চয়াবিনৰ ৰেচিপিটোৰ বাবে বিলাহী, জলকীয়া আৰু আদাখিনি মিক্সিত পেষ্ট বনাই ল'ব। চয়াবিনখিনি নিমখ দি সিজাই ল'ব। কেপচিকামখিনি কাটি ল'ব। গোটা জিৰা, জলকীয়া আৰু কচুৰি মেথি লাগিব। জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি আৰু গৰম মছলা গুড়ি ল'ব লাগিব অলপ অলপ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া গোটা জিৰা, তাৰপিছত শুকান জলকীয়াখিনি দি 1 মিনিটমান ভাজিব। তাৰপিছত বনাই লোৱা বিলাহীৰ পেষ্টখিনি দি দিব আৰু বিলাহীৰ পেষ্টখিনি দিয়াৰ পিছত বিলাহীৰ কেঁচা গোন্ধ গুচি যোৱালৈকে লৰাই লৰাই ভাজিব লাগিব। এতিয়া তাত দৈ দি দিব। দৈ সৰু চামুচেৰে 4 চামুচ দি দিব। দৈখিনি দিয়াৰ পিছতো ঘনাই লৰাই লৰাই ভাজিব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়িখিনি দি দিব আৰু তাৰপিছত মছলাখিনি ভালকৈ মিহলাই ল'ব। এতিয়া সিজাই লোৱা চয়াবিনখিনি দি দিব লাগিব। চয়াবিনখিনি দিয়াৰ পিছত লৰাই লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। 5 মিনিটমান ভজাৰ পিছত কাটি লোৱা কেপচিকামখিনি দি দিব আৰু কেপচিকামখিনি দিয়াৰ পিছতো লৰাই লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়িখিনি দি দিব আৰু তাৰপিছত ভালকৈ মছলাখিনি চয়াবিনৰ সৈতে মিহলাই ল'ব। এতিয়া জোখমতে গৰম পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। ভালকৈ 5 মিনিটমান উতলাব লাগিব। 5 মিনিট উতলাৰ পিছত তাত গৰম মছলা গুড়ি 1 চামুচ দি দিব আৰু কচুৰি মেথিখিনি দি দিব। কচুৰি মেথিখিনি দিয়াৰ পিছত 1 মিনিটমান উতলাব লাগিব। এয়া দেখিছেনে, খুব সুন্দৰ হয় এই ৰেচিপিটো খাবলৈ। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাবচোন। তাৰপিছত গেছৰ জুইটো নুমুৱাই দিব। এয়া চয়াবিনৰ পিঁয়াজ নহৰুবিহীন ৰেচিপি ৰেডি হৈ গ'ল। আৰু এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাত, ৰুটি নতুবা পৰঠা আদিৰ লগত পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে উপস্থিত হ'ম। আজিলৈকে আহিলোঁ। ধন্যবাদ।